এডুকেশনেল ইউটিউব চেনেল এক্সাম কিউ আসামলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আগৰকেইটা ভিডিঅ'ত 2018ৰ DHS গ্ৰেড ফ'ৰ এখন প্ৰশ্ন কাকতৰ GK আৰু ইংলিছ পাৰ্টটো আলোচনা কৰা হ'ল। আজি আমি মেথমেটিক্স পাৰ্টটো আলোচনা কৰিম। আহক আজিৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ। কুৱেশ্যন, এটা বৰ্গৰ ক্ষেত্ৰফল 441 বৰ্গ চেণ্টিমিটাৰ, ইয়াৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য কিমান? এই কুৱেশ্যনটোত ক্ষেত্ৰফল দিয়া আছে, বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব লাগে। যদি ক্ষেত্ৰফল দিয়া থাকে তেন্তে বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিবলৈ ক্ষেত্ৰফলটোৰ বৰ্গমূল উলিয়াব লাগিব। এটা চুটি নিয়মে হৰণ কৰি 441ৰ বৰ্গমূল উলিয়াই লোৱা হওক। প্ৰথমে 3 হৰণ কৰোঁ। 441ক 3 147 বাৰ যাব। আকৌ 147ক 7 হৰণ কৰোঁ। 7 হৰণ কৰিলে 21 বাৰ যাব। 21ক 3 হৰণ কৰিলে 3×7=21, 7 বাৰ যাব। উৎপাদকত আমি কি কি পালোঁ? 3 × 7 + 3 × 7। এতিয়া 3 × 7 × 3 দুটা পেয়াৰ আছে, 3×7=21, 3×7=21, দুটা 21 পূৰণ কৰিলে 441 পোৱা যায়। গতিকে 441ৰ বৰ্গমূল হ'ব 21। গতিকে অপশ্যন বি কাৰেক্ট অপশ্যন। নেক্সট কুৱেশ্যন, এটা আয়তক্ষেত্ৰৰ বাহুৰ দৈৰ্ঘ্য 5 সেণ্টিমিটাৰ আৰু 12 সেণ্টিমিটাৰ, ইয়াৰ কৰ্ণয় দৈৰ্ঘ্য কিমান? আয়তটোৰ দিঘ আৰু প্ৰস্থ দিয়া আছে, দিঘ 12 সেণ্টিমিটাৰ, প্ৰস্থ 5 সেণ্টিমিটাৰ, কৰ্ণ দৈৰ্ঘ্য উলিয়াব লাগে। আমি জানো যে আয়তৰ কৰ্ণডালে আয়তটোক দুটা সমকোণী ত্ৰিভুজত ভাগ কৰে। গতিকে পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি কৰ্ণডালৰ দৈৰ্ঘ্য উলিয়াব পৰা যাব। প্ৰথমে বাহুৰ দৈৰ্ঘ্য দুটাক বৰ্গ কৰি যোগ কৰিম। 5ৰ বৰ্গ 25, 12ৰ বৰ্গ 144। পঁচিছ আৰু 144 যোগ কৰিলে পোৱা যাব 169, 169। তো 169ক যদি বৰ্গমূল দিয়া যায় তেতিয়াহ'লে এটা মান হ'ব 13, মানে 13 দুটা পূৰণ কৰিলে 169 পোৱা যায়। গতিকে কৰ্ণৰ দৈৰ্ঘ্য হ'ব অপশ্যন বি 13 সেণ্টিমিটাৰ। নেক্সট কুৱেশ্যন, 6, 9 আৰু 15ৰে সম্পূৰ্ণৰূপে বিভাজ্য ক্ষুদ্ৰতম বৰ্গ সংখ্যাটো কি? এই কুৱেশ্যনটোত আমি প্ৰথমে কি কৰিব লাগিব? 6, 9 আৰু 15ৰ LCM অৰ্থাৎ লসাগু উলিয়াই ল'ব লাগিব। LCM উলিওৱাৰ বিভিন্ন নিয়ম আছে, তাৰ ভিতৰত চুটি নিয়মে হৰণ কৰাটো বেছি সুবিধাজনক হ'ব। 6, 9 আৰু 15ক চুটি নিয়মে হৰণ কৰোঁ। 3 হৰণ কৰিলে 3×6, 3×3×9, 3×5×15, 2×3×5 তিনিটাই মৌলিক সংখ্যা আৰু বিভাজ্য নহয়। গতিকে 6, 9, 15 LCM হ'ব 3×2×3×5, অৰ্থাৎ 3×6=18, 18×5=90। উৎপাদক এটা দেখা গৈছে 3 এযোৰ আছে কিন্তু 2 আৰু 5ৰ কোনো পেয়াৰ নাই। পেয়াৰ নথকা 2 আৰু 5 সংখ্যা দুটা 90ৰ লগত পূৰণ কৰি দিলে আমাৰ উত্তৰটো পোৱা যাব। 90×2×5=900। গতিকে কাৰেক্ট অপশ্যন হ'ব অপশ্যন চি। নেক্সট কুৱেশ্যন, 392 সংখ্যাটোক ক্ষুদ্ৰতম কি সংখ্যাৰে পূৰণ কৰিলে গুণফলটো পূৰ্ণ ঘন হ'ব? পূৰ্ণ ঘন উলিয়াবলৈ
392 সংখ্যাটোক ছুটি নিয়মে হরণ করব লাগিব ছুটি নিয়মে হরণ করে তার মৌলিক উৎপাদক বিলাক উলিয়াই লব লাগিব প্রথমে সংখ্যাটোক আমি হরণ করিলো দুইলে হরণ করলে দুই গুণ দুই তিনি গুণ ওঠর দুই ছগুণ বারো ওয়ান নাইনটি সিক্স ওয়ান নাইনটি সিক্স যুগ্ম সংখ্যা আকৌ দুইয়ে হরণ করম দুই গুণ ওঠর দুই আন গুণ ষোল নাইনটি এইট আকৌ একটা যুগ্ম সংখ্যা দুয়ে হরণ করবা যাব দুই চারি গুণ আট দুই ন গুণ ওঠর ফর্টি নাইন ফর্টি নাইন তো মৌলিক সংখ্যা সাতরে বিভাজ্য হব সাত সাত গুণ উনপঞ্চাশ সংখ্যাটোর উৎপাদক বিশ্লেষণত দেখা গৈছে যে দুই তিনটা আছে আর সাত দুটা আছে নাইনটি টু সংখ্যাটো সূচকীয় রূপত লিখিলে এনে ধরনের হব টু কিউব ইনটু সেভেন স্কোয়ার সেভেন কিউব লিখিবলৈ উৎপাদকত এটা সেভেনের অভাব গতি আমি ইয়ারপর এইটাই বুঝিল যে থ্রি নাইনটি টু সংখ্যাটো পূর্ণঘন হবলৈ সংখ্যাটোক হাতেৰে পূরণ করব লাগিব আজিলো ইমানেই নেক্সট ভিডিওর নোটিফিকেশন লাভ করবলৈ চ্যানেলটো এতিয়াই সাবস্ক্রাইব করে রাখক পরবর্তী ভিডিওত বাকিখিনি কোয়েশন করে দিবলৈ চেষ্টা করি।